ঠিক আছে তো তিনটা পদ্ধতি তোমার কম লা মূল্যাঙ্কন প্রথম পদ্ধতি লা সমেটিভ ওয়ান আউ ইরনাল আসেসমেট মার্কর দুইগুণ করা ঠিক আছে এখন আমি বুঝবা দ্বিতীয় পদ্ধতি হচ্ছে সমেটিভ দুইর মার্কু দুইগুণ করা তৃতীয় পদ্ধতি হচ্ছে তোমার ইন্টার্নাল আসেসমেটর টোয়েন্টি পরসেঁট এবং সমেটিভ ওয়ান থার্টি পরসেঁট আমেটিভ টু র ଫିଫ୍ଟି ପରସେଣ୍ଟକୁ ହିସାବକୁ ନିଆଯିବ ତ କ'ଣ କେମିତି ରହିଛି ଏ ତିନିଟା ପଦ୍ଧତି ଚାଲ ଆମେ ଗୋଟିଏ ଗୋଟିଏ ପଦ୍ଧତିକୁ ଡିସକସନ୍ କରିକି ଲେଖିନେବା ଆଉ ଲାଷ୍ଟ ପଏଣ୍ଟ ହେଉଛି ତୁମର ଯେଉଁ ତିନିଟି ପଦ୍ଧତିରେ ଯେଉଁ ପଦ୍ଧତିରେ ତୁମର ସର୍ବାଧିକ ମାର୍କ ରହିବ ସେଇଟା ହେବ ତୁମର ଲାଷ୍ଟ ବା ଚୂଡ଼ାନ୍ତ ବା ଶେଷ ମାର୍କ ସେଇଟା ରଖାଯିବ ତ ପ୍ରଥମ ପଦ୍ଧତିକୁ ଯଦି ଆମେ ଯିବା ଦେଖ ଆମର ଯେଉଁ ପ୍ରଥମ ପଦ୍ଧତି ଆଇଲା ସେଥିରେ କ'ଣ କୁହାଯାଇଛି ସମେଟି ୱାନ୍ ଆଉ ଇଣ୍ଟରନାଲ୍ ଆସେସମେଣ୍ଟ ମାର୍କର ଦୁଇଗୁଣ କରାଯିବ তথি তোমালোক এগজাম্পল সৈতে মোক বুজাইবি তোমাৰ এইটাক ভালছে দেখ প্ৰথমে দেখ আমি দেখি নেব এছ এ ৱানটাই ক' আমাৰ জানিচোন থাৰ্টি পৰচেণ্ট মাৰ্ক নাই কি এছ এ ৱানৰ থাৰ্টি পৰচেণ্ট মাৰ্ক আমাৰ নিজিব কিন্তু তাক যদি দুই গুণ কৰিব ত'লে ক' হ'ব সি হ'ব ছিক্সটি পৰচেণ্ট থাৰ্টি ইণ্টু টু ছিক্সটি পৰচেণ্টে পৰিণত হৈ গ'ল সেই আমাৰ এফ এ ৱান টু থ্ৰী ফ'ৰ যোন আমাৰ চাৰিটা কৰা হেৰি থৰ্মেটিভ আছেমেণ্ট তাৰ আমি টুৱেণ্টি পৰচেণ্ট নেবা টুৱেণ্টি পৰচেণ্টু যদি দুই গুণ কৰিব

নিক্সটি চিক্স মাৰ্ক তোমাৰ ট'টাল আিগলা ঠিক আছে এইট্টি ছিক্সটি চিক্স আছিল সেইবাবে এতিয়া তুমি দেখি পাৰ্চ যি এছ এ ৱান এগজাম হৈ কেতে মাৰক ফিফটি মাৰ্ক হৈছিল যদি তুমি সেইটো ফৰ্টি মাৰ্কচ আনিছ স্ক'ৰ কৰিছ ঠিক আছে ত'লে কেমি তাক কালকুলেচন কৰা যাব দেখ যদি এছ এ ৱানে তুমি পচাছৰু চিশ আনিছ তো কৈছিলি সেইটোক দ্বিগুণা কলে কেতিয়া হ'ল ছিক্সটেণ্ট ত'লে পচাছৰু চাছ ইণ্টু ছিক্সটি যদি আমি কৰা মানে ছিক্সটেণ্ট বাহাৰ কৰিব

তহ'লে তাৰ ফৰ্টি পৰচেণ্ট আমি কৰিব মানে ইণ্টু ফৰ্টি কৰিব দেখ জিৰ' জিৰ' কানসিল এই চাছ ইণ্টু দুই কৰি দিবা ঠিক অঁ দুই কানসিল হৈগল দুই এতিয়া আছিলা তেতিছ ঠিক তেতিছ মাৰ্ক আছিল এফ এৰ ত' ট'টাল মাৰ্ক আমাৰ ক'ৰ হ'ল ন শেৰু আমি যিহেতু ফৰ্টি আউ ছিক্সটি কৰিলে ত'লে হণ্ড্ৰেড পৰচেণ্ট হৈগলা ত' শেহেৰু আমাৰ কেতিয়া আছিলা একাশী মাৰ্ক আমি স্ক'ৰ কলে এই প্ৰথম পদ্ধতি অনুযায়ী মনে ৰখ প্ৰথম পদ্ধতিৰে আমাৰ শেহৰ কেতিয়া আছিল একাশী মাৰ্ক আছিল বৰ্তমান আমি যোৱা ଦ୍ୱିତୀୟ ପଦ୍ଧତିକୁ ଦ୍ୱିତୀୟ ପଦ୍ଧତିରେ କ'ଣ ରହିଛି ଦେଖ ତୁମର କହିଲା ଦ୍ୱିତୀୟ ପଦ୍ଧତି ସମେଟିଭ୍ ଟୁର ମାର୍କକୁ ଦୁଇଗୁଣ କରାଯିବ ତ ସମେଟିଭ୍ ଟୁର ମାର୍କକୁ ଦୁଇଗୁଣ କରାଯିବ ମାନେ କ'ଣ ଦେଖ ସମେଟିଭ୍ ଟୁର ମାର୍କକୁ ଆମେ ଫିଫ୍ଟି ପରସେଣ୍ଟ ହିସାବକୁ ନିଆଯାଏ ଆମର ଯେଉଁ ରିଜଲ୍ଟରେ ଠିକ୍ ଅଛି ତ ତାକୁ ଯଦି ଆମେ ଦୁଇଗୁଣ କରିବା ସେ କ'ଣ ହେଇଯିବ ହଣ୍ଡ୍ରେଡ଼୍ ପରସେଣ୍ଟ ହେଇଯିବ ନା ନାହିଁ ତ ସମେଟିଭ୍ ଟୁରେ ଟୋଟାଲ୍ ମାର୍କ ଆମର ଥିଲା କେତେ ଅଶିଏ ମାର୍କର ଏକ୍ଜାମ ହେବ ହେବାକୁ ଯାଉଛି ଯେଉଁଟା ହେଇନି ଠିକ୍ ଅଛି ତ ଅଶିଏ ମାର୍କର ଏକ୍ଜାମ ହେଲେ ମନେକର ତୁମେ ସେଥିରୁ ସ୍କୋର୍ କଲ କେତେ ସେଭେଣ୍ଟି ସିକ୍ସ

তথি চাৰিৰে যদি কান্সেল কৰিব ত'লে চাৰি একে চাৰি নোৱা ছতিশ উনৈছ পঞ্চা পঞ্চাশী মাৰ্ক হ'লে তোমাৰ ট'টাল ঠিক আছে ত' চমেণ্টিভুৰ ফিফ্ট পৰচেণ্টু যদি আমি দুই গুণ কৰিব ত'লে হণ্ড্ৰেড পৰচেণ্ট হ'ল তাৰ অশী ৰ তুমি যদি ছৰী ৰখিছো সেই ক'ৰ আচিব তোমাৰ মাৰ্ক এইটি ফাইভ মাৰ্ক আচিব যদি আমি হণ্ড্ৰেড পৰচেণ্ট কৰিব বা দুইগুণ কৰক কালকুলেচন কৰিব ত' ট'টাল শেৰু কেঞ্চাশী আছিলা প্ৰথমটাৰে কেতিয়া আছিল একাশী আছিল দ্বিতীয়টাৰে তোমাৰ আছিলা কেতে ପଞ୍ଚାଅଶୀ ବର୍ତ୍ତମାନ ଆମେ ଯିବା ତୃତୀୟ ଯେଉଁ ପଦ୍ଧତିଟା ରହିଛି ସେଇଟା କ'ଣ ରହିଛି ତାକୁ ଆଲୋଚନା କରିବା ତ ଦେଖ ଥାର୍ଡ଼ ଯେଉଁ ପଦ୍ଧତିଟା ରହିଲା କ'ଣ ସେଇଟା ନା ଇଣ୍ଟରନାଲ୍ ଆସେସମେଣ୍ଟରୁ ଟ୍ୱେଣ୍ଟି ପରସେଣ୍ଟ ସମେଟିଭ୍ ଏକରୁ ତୁମର ଥାର୍ଟି ପରସେଣ୍ଟ ଆଉ ସମେଟିଭ୍ ଦୁଇରୁ ଫିଫ୍ଟି ପରସେଣ୍ଟ ନିଆଯିବ ତାର ଅର୍ଥ କ'ଣ ଦେଖ ତୁମର ଯେଉଁ ଚାରିଟା ଇଣ୍ଟରନାଲ୍ ଆସେସମେଣ୍ଟ ହେଇଥିଲା ସେଠିରୁ ଅଶିରୁ ତୁମେ ଛଅଷଠି ମାର୍କ ସ୍କୋର୍ କରିଥିଲ ତାର ଟ୍ୱେଣ୍ଟି ପରସେଣ୍ଟ ଆମେ ଯଦି ବାହାର କରିବା ଛଅଷଠି ବାଇ ଅଶୀ ଇଣ୍ଟୁ ଟ୍ୱେଣ୍ଟି ତାହେଲେ ଆକୁ ଦେଖ କ'ଣ କରିବା କୋଡ଼ିଏ ଏକ କୋଡ଼ିଏ ଛଅକୁ ଅଶିଏ ତ ଚାରରେ ଯଦି ଆମେ କ୍ୟାନସେଲ୍ କରିବା এতিয়া আচিব ষোল্ল পইণ্ট পাঁচ আচিব ঠিক আছে ত' ফৰ্মেটিভ আছেমেণ্টৰ টুৱেণ্টি পৰচেণ্ট আছিল ষোল্ল পইণ্ট পাঁচ মাৰ্ক তাপেৰে এছ এ ৱানৰ যদি আমি কেতে আমাক থাৰ্টি পৰচেণ্ট নেপাওঁ কৈছে এছ এ ৱানু ত' থাৰ্টি পৰচেণ্ট নে'লে আমাৰ স্ক'ৰ কৰিলে কেতে চাছ না নাই তাই পচাছ ইণ্টু তিৰিছ যদি কৰা ত'লে চবিছ মাৰ্ক আমি স্ক'ৰ কৰিব এছ এ ৱানে সেইভাৱে এছ এ টু ৰ আমাক কৈছে কেতে ফিফ্টি পৰচেণ্ট নেপাই ত'লে অশী ৰু ছী তুমি আনিছ তাৰ ফিফিটি পৰচেণ্ট যদি আমি নেবা তাহলে কত আসব তোমার সতচাশ পয়েন্ট পাঁচ মার্ক আসব যদি আমি এই তিনটি যা প্লস করে দেব বা টোটাল করে তাহলে টোটাল মার্ক কম হয়ে তোমার আঠাশি মার্ক আসবো কত রু শু ঠিক আছে তাহলে আমি তিনটা যাক দেখে তিনটে জায়গার গোটা করে আসলে আমার কত এটি আসিলা আগে সেকেন্ডটা বোধে এইটি আসিলা থার্ডটা কে আসছে তোমার এইটি যে পদ্ধতি ফার্স্ট পদ্ধতি ই সেকেন্ড থার্ড